এটো মাংসৰ কাৰণে বিক্ৰী কৰা হ'ব। হাই হেল্ল' নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল। মই আছোঁ মিষ্টাৰ বসুমতাৰী। মই আজি আকৌ এখন আপোনালোকক গাহৰি ফাৰ্ম দেখুৱাব লৈছোঁ, সৰু গাহৰি ফাৰ্ম। আহকচোন চাওঁ ফাৰ্মখন। লেটছ গো। এয়া চাই লওক, মাইকী পোৱালি দুটা আছে। আপোনালোকে ভিডিঅ'বিলাক প্লিজ কেনেকুৱানো পায় আপোনালোকে কমেণ্ট কৰি জনাব মোক। এওঁলোকে এনেকৈ বনাইছে, দুটা ৰুম সৰুকৈ ষ্টাৰ্টিং কৰিছে। চাওক, ইয়াত বৰ্তমান পোৱালি দুটা আছে, মাইকী পোৱালি। চাওক, পোৱালি দিবলৈ থৈছে এইবিলাক মাইকী পোৱালি। চাওক, আৰু এখন গাহৰি ফাৰ্ম ষ্টাৰ্টিং কৰিছে বৰ্তমান। এই ফাৰ্মখন লাহেকৈ ডাঙৰ কৰিব। বৰ্তমান দুটা ৰুম বনাইছে এওঁলোকে। ইয়াত এটা আছে, এইটো খাচী হয়, এইটো মাংসৰ কাৰণে থোৱা হৈছে বৰ্তমান। সিহঁতক দানা দিয়া হৈছে বৰ্তমান। এওঁলোকৰ আৰু এজনী আছে, মাংসৰ কাৰণে বিক্ৰী কৰা হ'ব। এজনী দেখুৱাও বলকচোন, চাওক। বৰ্তমান ইয়াত এটা আছে গাহৰি, এওঁলোকৰ। চাওক, এইটো মাংসৰ কাৰণে বিক্ৰী কৰা হ'ব। চাওক, চেহেৰা চাওক, খুব ধুনীয়া। এইটো চাওক, এইটো বিক্ৰী কৰা হ'ব। কাৰোবাক যদি লাগে বৰ্তমান নিব পাৰিব। এইটো মাংসৰ কাৰণে বিক্ৰী কৰা হ'ব। চাই লওক কি সুন্দৰ আছে। এইটো বৰ্তমান মাংসৰ কাৰণে বিক্ৰী কৰা হ'ব। কাৰোবাক যদি লাগে নিব পাৰে। বৰ্তমান ডিছক্ৰিপশ্যনত মই ফোন নাম্বাৰটো দি দিম, আপোনালোকে কণ্টেক্ট কৰিব। এইটো বৰ্তমান বিক্ৰী কৰা হ'ব। চাই লওক কি সুন্দৰ চেহেৰা। মোৰ এই বসুমতাৰী চেনেলটোলৈ আপোনালোকে যদি নতুনকৈ আহিছে, প্লিজ ছাবস্ক্ৰাইব কৰি যাব চেনেলটো, আৰু এটা কমেণ্ট কৰি যাবলৈ নাপাহৰিব। এইটো বৰ্তমান বিক্ৰী কৰা হ'ব। কি সুন্দৰ চেহেৰা, চাই লওক।